নমস্কাৰ ফ্ৰেকশনক তিনিটা ক্যাটাগৰীত ভাগ কৰা হৈছে ওকে যদি আমি ফ্ৰেকশনক কো তাক তিনিটা ক্যাটাগৰীত ভাগ কৰা হৈছে ফাৰ্স্টটো হ'ল প্ৰপাৰ ফ্ৰেকশন সেকেন্ডটো হ'ল ইম্প্ৰপাৰ ফ্ৰেকশন আৰু থাৰ্ডটো হ'ল মিক্সড ফ্ৰেকশন ওকে আমি এতিয়া এটা এটাকে চাম ইয়াৰ মিনিংটো কি হয় ওকে যেতিয়া আমাক কোৱা হৈছে প্ৰপাৰ ফ্ৰেকশন ওকে তো ইয়াৰ মিনিংটো হ'ল নিউমাৰেটৰ less than denominator okay তেতিয়া আমি কম হেতু proper fraction যদি আমি एग्जांपल চাও 2/5 এটা নিউমারেটর তো কি হৈ গল 2 ডিনোমিনেটর তো হৈ গল 5 so 2 less than 5 okay তো ট্ৰু হয় so এটো কি হৈ যাব proper fraction next to হল improper fraction improper fraction at opposite তেতিয়া নিউমারেটর to ডিনোমিনেটর কে বেশি হবো ওকে তেতিয়া হেতুক আমি কি কম improper fraction আমি একটা एग्जांपल চাও যেনে 6/4 so numerator to কি হৈ গল 6 আর denominator কি হৈ গল 4 so numerator to denominator কে ডাঙৰ তো এটো কি হৈ যাব এটো হৈ যাব improper fraction next to হল mixed fraction mixed fraction or definition to হল যে a mixed fraction is a combination of a whole number and a proper fraction okay যেনে 2 3/4 okay এই 2 to কি হৈ গল 2 to whole number okay আৰু 3/4 to কি হৈ গল proper fraction okay so mixed fraction ক আমি solve কেনেকৈ কৰিম suppose 2 3/4 ইয়াৰ ভ্যালু তো লাগে আমাক okay so ইয়াৰ ফৰ্মুলা তো হৈ যায় whole number okay whole number to কি হৈ গল 2 into denominator okay plus numerator divided by denominator okay so ইয়াৰ ভ্যালু তো কিমান হৈ যাব 2 3/4 ভ্যালু তো কি হৈ যাব whole number to হৈ গল 2 denominator কি হৈ গল 4 plus numerator to কিমান 3 আৰু denominator to কিমান হৈ গল 4 তো এটো হৈ যাব 8 plus 3/4 মানে 11/4 okay ইয়াৰ আউটকাম to কি আহিছে আউটকাম to আমি পাইছো 11/4 তো আউটকাম to কি আহিছে improper fraction okay so এটা ইম্পর্টেন্ট পয়েন্ট so mixed fraction আমি যেতিয়া সলভ কৰিম তাৰ আউটকাম to কি আহিব improper fraction okay আৰু তাৰ ভ্যালুটো যদি আমি উলাব বিচাৰিছো তাৰ কাৰণে আমি এই ফৰ্মুলাটো ইউজ কৰি লম okay ধন্যবাদ